নমস্কাৰ বন্ধু বান্ধৱীসকল ষ্টেট পুল শিক্ষকৰ লগত জড়িত এটি গোচৰৰ শুনানি যোৱাকালি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত হৈ যায় আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে ৰেজিষ্ট্ৰন ৰেজিষ্ট্ৰেশ্যনৰ যিটো নাম্বাৰ ওৱান টু ছিক্স জিৰ' ষ্টেছ টু জিৰ' টু ফ'ৰ আৰু সেই সম্পৰ্কতে আজি আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ যোৱাকালি এটি হিয়াৰিং হৈ যায় আৰু দেখিছে আপোনালোকে পিটিশ্যনৰ এডভকেট ৰথিকান্ত দেশ দাস এণ্ড থ্ৰী অডাৰ্ছ আৰু ৰেচপণ্ডেণ্ট আছে দি ষ্টেট অফ আছাম এণ্ড থাৰ্টিন আডাৰ্ছ গতিকে এটি অৰ্ডাৰো পাছ কৰিছে ক'ৰ্টে মহামান্য আদালতত কি অৰ্ডাৰ আহিছে আপোনালোকে নিশ্চয় অৰ্ডাৰ কপিটো দেখিছে এইটো যথেষ্ট দীঘলীয়া মূল কথাখিনি আপোনালোকক কৈ দিব বিচাৰিছোঁ আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখা পাইছে গতিকে কি অৰ্ডাৰ আহিছে আপোনালোকে দেখিছে ওঠৰ তাৰিখত এইটো অৰ্ডাৰ পাছ হৈছে অন ৰিকুৱেষ্ট মেড বাই মিষ্টাৰ জে ৰাজকুমাৰী লাৰ্ণ কাউঞ্চেল এপিয়েৰিং অন বিহাফ অফ মিষ্টাৰ এছ বৰা লাৰ্ণ ষ্টেণ্ডিং কাউঞ্চেল এছ এছ এ লিজ দি মেটাৰ অন থাৰ্টি জিৰ' ছেভেন টুৱেণ্টি টুৱেণ্টি ফ'ৰ পৰৱৰ্তী তাৰিখ এটাও দিছে ত্ৰিছ জুলাইত আকৌ হ'ব অৰ্থাৎ ওঠৰ তাৰিখ যোৱাকালি হৈ গ'ল আকৌ ত্ৰিছ তাৰিখত ইয়াৰ সেইটো দিছে আৰু অন ৰিকুৱেষ্ট অফ মিষ্টাৰ জে ৰাজকুমাৰীৰ জে ৰাজকুমাৰীৰ ৰিকুৱেষ্ট অনুসৰি লাৰ্ণ কাউন্সেল এপিয়েৰিং অন বিহাফ অফ মিষ্টাৰ এছ বৰা মিষ্টাৰ এছ বৰা হৈ তেখেতে আছিলে লাৰ্ণ ষ্টেণ্ডিং কাউন্সিল এছ এছ এ আৰু দি লিজ দি মেটাৰ অন থাৰ্টি জিৰ' ছেভেন টুৱেণ্টি টুৱেণ্টি ফ'ৰ অৰ্থাৎ পুনৰ ত্ৰিছ জুলাই তাৰিখে ইয়াৰ হিয়াৰিঙৰ কাৰণে ডেট এটা মহামান্য আদালতে দিছে আপোনালোকে নিশ্চয় যোৱাকালি কি আপডেট আহিলে এতিয়া গম পাইছে গতিকে পৰৱৰ্তী ইয়াৰ হিয়াৰিং হ'বগৈ ত্ৰিছ জুলাই তাৰিখে গতিকে এনেধৰণৰ শেহতীয়া আপডেটৰ কাৰণে আমাৰ চেনেল লগত সংযুক্ত হৈ থাকিব আজিলৈ আহোঁ ধন্যবাদ